হয় প্ৰকৃতি ধ্বংসৰ ভয়াৱহ পৰিণতি এতিয়া উত্তৰ গুৱাহাটীত দেখা গৈছে আৰু বনৰীয়া মহৰ আতংকৰ পিছত এইবাৰ শিয়ালৰ আতংকই দেখা দিছে উত্তৰ গুৱাহাটীত আৰু শিয়ালৰ আক্ৰমণত প্ৰায় আঠগৰাকীকৈ লোক গুৰুতৰভাৱে আহত হোৱাৰ খবৰ ইতিমধ্যে আমি লাভ কৰিছোঁ আৰু নিশা সংঘটিত হৈছে উত্তৰ গুৱাহাটী ফুলুঙত এই ঘটনা আৰু আচলতে এই ঘটনাটো কেৱল এটা স্থানতেই নহয় উত্তৰ গুৱাহাটী ফুলুঙৰ উপৰিও উত্তৰ গুৱাহাটী ভেটামুখতো সংঘটিত হৈছে য'ত আঠগৰাকী লোক আহত হৈছে আৰু প্ৰত্যক্ষদৰ্শী কোনো কোনোৱে ইয়াত আচলতে লতা মেকুৰী বাঘ আৰু কোনোৱে বনৰীয়া শিয়াল বুলি ক'ব বিচাৰে আৰু যিয়েই নহওক আচলতে প্ৰকৃতি ধ্বংসৰ বাবে এতিয়া জনাঞ্চললৈ ওলাই আহিছে বন্য জীৱ জীৱ জন্তু আৰু তাৰ বাবেই যোৱা নিশা এটা ভয়ানক ঘটনা সংঘটিত হ'ল আৰু মই এতিয়া ফুলুঙত উপস্থিতিছোঁ আৰু এই স্থানৰ এই ঘৰটোতে ঘৰৰ গৰাকী ভাৰতী বৰুৱে দৰ্জাত তলা মাৰিব লওঁতেই

খুৰীয়ে ক'লে মই পাংঘৰটো তলা মাৰিলোঁ তাৰপিছত আৰু তলা মাৰি থাক তলা মাৰিব ওলাইছে আৰু তলা মাৰিব ওলাওঁতে পিছফালৰ পৰা আহি মানে শিয়ালে নে কি আহি গম নাপাওঁ কামুৰিছে মানে ফেৰাত ফেৰাত কামুৰিছে তাৰপিছত ফেৰাত কামুৰি চিঞৰিছে খুৰীয়ে তাৰমানে মোক ধৰিলে ঔ ধৰিলেও মোক চাইচোন এনেকৈ বুলি চিঞৰিছে তাৰমানে চিঞৰতে মই দৌৰি গ'লোঁ কি হৈছে কিহে চিঞৰিছে বুলি কয়

শিয়াল হয় শিয়ালে কিবা সেনেকা পালা ক'ৰ পাৰে জখম হৈছে আৰু হাতত খিয়ালে এনেদৰে আক্ৰমণ কৰা বুলি কৈছে প্ৰত্যক্ষ দৰ্শীয়ে আৰু আচলতে এটা ঘটনা নহয় দুটাকৈ ঘটনা সংঘটিত হৈছে উত্তৰ গুৱাহাটী এটা হৈছে উত্তৰ গুৱাহাটীত আৰু যিটো প্ৰত্যক্ষ দৰ্শীয়ে কোৱা অনুসৰি সেয়া খিয়ালৰ খিয়াল বুলি কৈছে আৰু যিটো ভেটামুখত হৈছে আৰু সেই ভেটামুখৰ ভাষ্য অনুসৰি আহ লতা মেকুৰী বাঘ বুলি গৈছে আৰু যা হওক আমি পোনে পোনে দেখুৱাই আছো ইয়াৰ ভাৰতী বড়োৰ ঘৰৰ পৰা আৰু ভাৰতী বড়ো যথেষ্ট আহত হৈছে আহ তেখেতৰ ভৰিত বহুত জখম হৈছে আৰু নিশা চিকিৎসালয়লৈ নিছিল যদিও কিন্তু পৰৱৰ্তী সময়ত তেওঁক চিকিৎসকে ঘৰত ৰেষ্টৰো প্ৰয়োজন বুলি কৈছে আৰু পৰ্যবেক্ষণত ৰাখিছে পৰৱৰ্তী সময়ত পুনৰ চিকিৎসা কৰিব বুলি জনাইছে আৰু এয়া ভাৰতীবোৰৰ বাসগৃহৰ পৰা দেখুৱাই আছোঁ এনেদৰে শিয়ালৰ আক্ৰমণত আহত এগৰাকী মহিলা আৰু এই অঞ্চলটোত প্ৰায় আঠগৰাকী লোক নিশা আক্ৰমণৰ বলি আহিছিল শিয়ালৰ আৰু শিয়ালৰ আক্ৰমণৰ বলি হৈ ইতিমধ্যে কেইবাগৰাকীও তিনিগৰাকীকৈ লোক এইমছ উত্তৰ গুৱাহাটী এইমছত চিকিৎসাধীন হৈ আছে আৰু আন কেইগৰাকী জি এম চি এইচত চিকিৎসাধীন হৈ থকা বুলি জানিব পৰা গৈছে আৰু আচলতে যে উত্তৰ গুৱাহাটীত অভাৱনীয়ভাৱে বনধ্বংস হৈছে বিশেষকৈ মান্দাকাটা পাহাৰকে ধৰি নতুন আচা পাহাৰ চাংসাৰী গোটেইবোৰ পাহাৰ এফালৰ পৰা ধ্বংস কৰা হৈছে যাৰ বাবে সময়ে সময়ে বন্য জীৱ জন্তু জনাঞ্চললৈ ওলাই আহি এনেদৰে আক্ৰমণ কৰিছে কিছুদিন পূৰ্বে বনৰীয়া মহৰ আক্ৰমণৰ বলি হৈছিলে এজন লোক প্ৰথমে প্ৰাণ ৰক্ষা পৰিছিল উত্তৰ গুৱাহাটীত দৌলগোবিন্দ মন্দিৰৰ সমীপত আৰু পৰৱৰ্তী সময়ত গুঁই খাপো উদ্ধাৰ হৈছিল ঘৰৰ কোঠাত এনেধৰণৰ এতিয়া বন্য জীৱ জন্তুৱে এতিয়া হাহাকাৰ কৰিছে যিহেতু বিনষ্ট কৰা হৈছে ধ্বংস কৰা হৈছে এফালৰ পৰা উত্তৰ কামৰূপৰ পাহাৰ ধ্বংস কৰি পেলাইছে যাৰ বাবে সকলোৱে আশ্ৰয় বিচাৰি এতিয়া আহ জনাঞ্চললৈ আহিছে গতিকে এনেধৰণৰ এটা পৰিৱেশ এতিয়া বিৰাজ কৰিছে আৰু এতিয়া শিয়ালৰ আতংকই সকলোকে আতংকিত কৰি তুলিছে বন বিভাগৰ লোক ৰাতিয়ে আহি পাইছিলে আহি পাই তেওঁলোকে ফটকা আতচবাদী ফুটাই কিছু ৰাইজক আশ্বস্ত কৰিব চেষ্টা কৰিছিল কিন্তু তৎসত্বেও এতিয়াও কিন্তু সেই আতংক মাৰ যোৱা নাই এতিয়াও উত্তৰ গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে যি খিয়ালৰ আতংকই খেদি পৰিছে লোকক গতিকে এই মুহূৰ্তত মই উত্তৰ গুৱাহাটী ফুলুৰৰ পৰাই আপুনি আপুনি নিজে টিনৰ দৰ্শকক দেখুৱাই আছোঁ